নহয়, মই শিল্পী। মোৰ মোনাখনত মোৰ গগনাটো পৰি আছে, এবাৰ মই বজাই দিওঁ, তেতিয়া তহঁতে বুজিবি মই সুপাধাৰ নহয়, মই শিল্পী। মই দুষ্কাৰ্য কৰি ফুৰা, অসৎ উপায়েৰে অসমত সোমোৱা অনা অসমীয়া পাখণ্ডও নহয়। মই অসমীয়া, সঁচাকৈ মই অসমীয়া। মোক কিয় মাৰিছে সিহঁতে মই ধৰিব পৰা নাই। দিনৰ ভাগতে ফুৰিবৰ বাবে আহিছিলো তহঁতৰ কাৰ্বি আংলং, দুষ্কাৰ্যৰ বাবে নহয়, আজৰি সময় কটাবৰ বাবেহে আহিছিলো। মোক নামাৰিবি অ', মই সুপাধাৰ নহয়, মই শিল্পী, একে অসমীয়াই সন্তান। মোৰ গাটো বিষাইছে, আৰু নামাৰিবি অ', চা উঠটো ফাটিব ধৰিছে, আৰু নামাৰিবি, মই তহঁতৰ বাবে বাঁহীটো বজাব নোৱাৰিম। মোৰ ভৰিখনো ভাঙিলি তহঁতে, এতিয়াতো যাব দে, এবাৰ আমাক জীয়াই থাকিব দে। ভগৱান কি দুখ আমাৰ। ঘৰত আয়ে অপেক্ষা কৰি আছে আমাক চাবলৈ। সৌ সিদিনা ঠিক হোৱা অনুষ্ঠানতো সংগীত পৰিৱেশন কৰিব আছে। তহঁতবোৰৰ অনুৰোধতে মঞ্চত গাব মন আছে ভূপেন্দ্ৰৰ গানৰ কলি। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে। লাহে লাহে আন্ধাৰ নামিছে, কিয় চাৰিওপিনে ধুঁৱলি কুঁৱলি আছে, আৰু কিমান সময় কহিম এই অত্যাচাৰ। আই ক্ষমা কৰিবি, মই আৰু ঘূৰি আহিব নোৱাৰিম। অসমবাসীও মোৰ মৃত্যুত মোক পাহৰি নাযাবি। মই জীয়াই থাকিব বিচাৰিছিলো, মোক জীয়াই ৰাখিব লাগিব। মই সপোন দেখিছিলো, মোৰ সপোন পূৰাব লাগিব। পাৰিলে এই জীৱশ্ৰেষ্ঠ মানুহ কেইজনক এবাৰ বুজাই দিবি, মই সুপাধাৰ নহয়, মই শিল্পী, মই অসমীয়া হয়, সঁচাই অসমীয়া। মই অসমীয়া হয়, অসমীয়া হয়।